Namaskar bondhu bandhobi hokol moi Nikumoni hazarika punorbar onno ta video loi swagatam janaisu aji nishchoy moi lua nai hati dekhuaisu apnalokok mane amar yat ase hi hati dujoni take dekhabole loisu ejon mota ejon maiki take bhabilu apnalokok dekhuao sodai ahi ase gidin eulokor ghor hoise der gaot mane eyasok amar podolit Dumb post it. Ignin Manehoda, I hear Zaro, a papi papi video that I create to do our panel cock de cavalo. Good morning, this is a regise. Tower no Moscow, the enemy. হাতি মই বহুত ভাল পাওঁ আৰু আপোনালোকে ভাল পাইনে ফ্ৰেণ্ডছ অসাগেন দেখিলে কিবা এটা মানে মনটো ভাল লাগি যায় আৰু তেওঁলোকৰ নে পোৱালিটো সৰু দুবছৰ হৈছে তাই ভাগৰ লক্ষী নামটো দেই ডাঙৰজনীৰ নামটো লক্ষী আৰু সৰুটো বালি হয় Friends, biscuit ke diunge ke aluko. Hey, bu neka wa? Horu tu mane horu hai aise zehe tu ki mane bahut utpat kore. Agote taake lage khabolu. Aro ki mane bhito lo humai hua ho koi se mu bhoyu lage sir zehe. Mane video tu zante ne koi thosu aro sorpa. তেওঁলোকক মানে কলগছ দিবলৈ কৈছিলোঁ কিন্তু নিদিয়ে ইয়াত হেনো তাকে কৈ আছিলে আৰু মানে পোৱালিটো যিহেতু সৰু হৈ আছে চাউলো খাবলৈ দিয়া নাই সেইবাবে দিয়া নহ'ল আৰু আমাৰ ইয়াত মানে ইমান নাহে হাতী সেইবাবে আমাৰ ভাল লাগে আৰু বিস্কুট দিলোঁ খালে বাৰু বিস্কুট অলপ খুৰিয়ে এতিয়া বুট দিছে চাব দেই কেনেকুৱা কৰে ওচা দি দিছে দি দিছা অ ওৰাল কি কৰিব হে খাব নি লোকক খাদ্য দিছে এবাৰ তালগছ নিব তালগছ নিব চেৰা গছ চেৰা গছ চেনো তেওঁলোকৰ প্ৰিয় গছ এইবাৰ চুচুৱাই লৈ যাব নি মানে অ' চুচুৱাই লৈ যাব বৌচা খোৱা নাই তেওঁলোকে এয়া খোৱা নাই দেখিছে তেওঁলোকে লৈ যাব নিজ জেগালৈ আছে
তেওঁলোকে মানে এডাল ইয়াত নেখায়, বেলেগত খাবগে চুচুৱাই লৈ গৈছে। ফ্ৰেণ্ডছ, এয়া হৈছে মহামৃত্যুঞ্জয় মন্দিৰ, নিশ্চয় চিনি পাইছেই সকলোৱে। ইয়ালৈ গৈছিলে আমাৰ মাহঁত, এয়া মাহঁত গৈছিলে, মাহঁতে মানে ভিডিঅ' কৰি লৈ নিছিলে, ভাবিলোঁ আপোনালোককো দেখুৱাওঁ অলপ। আহকচোন চাওঁ মন্দিৰ ভাগলৈ যোৱা পথ আৰু মন্দিৰ ভাগ। মই লৈছোঁ কেইটামান কিচমিচ, অলপমান কাজু, কেইটুকুৰামান নহৰু আৰু আদা, মগজ কেইটামান, দুটা কেঁচা জলকীয়া, দুটা বিলাহী আৰু দুটা ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈছোঁ। এতিয়া পিঁয়াজ তেলত দি দিয়া হ'ল, অকল পিঁয়াজেই নহয়, বিলাহীও দি দিয়া হ'ব, কাজু কিচমিচ যিখিনি আছে থালি গোটেইখিনি ইয়াতে ফ্ৰাই কৰা হ'ব প্ৰথম, আৰু তাৰপিছত মিক্সি দি সেয়া পেষ্টটো বনাই লৈ ধুনীয়াকৈ, আৰু পেষ্টটো যেতিয়া হ'ব সম্পূৰ্ণ অলপ ফ্ৰাই কৰিব লাগিব দেই। অলপ ফ্ৰাই কৰিলেই হ'ব, বেছি ফ্ৰাই নকৰিলেও হ'ব, কাৰণ মিক্সিত দিবলৈ সহজ হ'ব তেতিয়া। আৰু এয়া সকলোখিনি দি দিছোঁ, জলকীয়া, কাজু, খিচমিচ আৰু মগজ কেইটামানো আছে, সেই সকলোখিনি দি দিম। আৰু এই পেষ্টটো মিক্সিত পেষ্ট বনাই লৈ আৰু পনীৰ ৰেচিপি বনি যাব, আপোনালোকেও ট্ৰাই কৰিব পাৰে। সেইবাবে এই ৰেচিপিটো মই অকণমান শ্বেয়াৰ কৰিলোঁ, নিমখ অকণমানো দি দিছোঁ লগত। এতিয়া হালধি অলপো এড কৰি দিম ইয়াত, আৰু এয়া পেষ্ট বনি গ'ল ধুনীয়াকৈ, চাওক কি ধুনীয়া হৈছে। আৰু এই পেষ্টটো এতিয়া তেলত ফ্ৰাই কৰি ইয়াতে মই এয়া প্ৰথম পনীৰখিনি অকণমান সেয়া তেলেই অকণমান তেল অকণমান দি পনীৰখিনি ফ্ৰাই কৰি ল'লোঁ, আৰু পনীৰখিনি অকণমান ফ্ৰাই কৰিলেই হ'ব, ৰংটো আহিলেই হ'ব, তাৰপৰা কাঢ়ি থৈ দিম। আৰু সকলোখিনি মিক্স কৰি একেলগে এড কৰি দিম, হৈ যাব, চাই থাকক ভিডিঅ'টো। এতিয়া ইয়াতে সকলোখিনি ঢালি দিলোঁ, আৰু ইয়াত ঢালাৰ পিছত অলপমান ফ্ৰাই কৰাৰ পিছত পানী অকণমান দি দিব, আৰু পানী দিয়াৰ পিছতেই পনীৰখিনি দি দিব, সম্পূৰ্ণ হৈ যাব। নিমখ নিজৰ আন্দাজ অনুসৰি আকৌ অকণমান দিওঁ বুলিও দিব পাৰে, কাৰণ নিমখটো বেছিকৈ দিয়া নাছিলোঁ মই, এতিয়া আকৌ অকণমান দিব লাগিব চাগে, কাৰণ পানী দিলে আকৌ নিমখটো কমি আহিব, সেইবাবে ইয়াত নিমখ অকণমান এড কৰিম। এতিয়া বৰ্তমান সম্পূৰ্ণ পেষ্টখিনিতে পানী অকণমান ঢালি লৈ তাত দি দিছোঁ।
এতিয়া হৈ গ'ল, আপোনালোকক ধুনীয়াকৈ মই পৰিৱেশন কৰি দেখুৱাম, চাই থাকক। এয়া চাওক কেনেকুৱা লাগিছে, ক'ব দেই কমেণ্ট কৰি।